হেল্ল' ফ্ৰেণ্ডছ, এয়া আপোনালোকে চাই আছে ভিজন 99। আজি আমি আৰম্ভ কৰিম 5 কুৱেশ্যন এনচাৰ ছিৰিজৰ চতুৰ্থটো ভিডিঅ'। প্ৰথম প্ৰশ্নটো হ'ল, অনুৰাধা শৰ্মা পূজাৰীয়ে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী 2021 বঁটা লাভ কৰিছে? ইয়াৰ এনচাৰ হ'ল, ইয়াত এখন অৰণ্য আছিল। অসম বৈভৱ 2021 বঁটা কোনে লাভ কৰিছে? ইয়াৰ এনচাৰ হ'ল, ৰতন দত্তা। কেঞ্চাৰ হস্পিটেল নিৰ্মাণ কৰাৰ বাবে এই বঁটাটো লাভ কৰিছে তেখেতে। বড়ো সাহিত্যত কোনে সাহিত্য একাডেমী বঁটা 2021 লাভ কৰিছে? ইয়াৰ এনচাৰটো হ'ল, মাউদাই গাহাই। নেক্সট, অসমৰ তৃতীয়গৰাকী জ্ঞানপীঠ বঁটা বিজয়ী কোন? তৃতীয়গৰাকী জ্ঞানপীঠ বঁটা বিজয়ী নীলমণি ফুকন, তেখেতে 2021 এই বঁটা লাভ কৰিছে। নেক্সট প্ৰশ্ন, অসীমত যাৰ হেৰাল সীমা কিতাপখনৰ লিখক কোন? অসীমত যাৰ হেৰাল সীমা কিতাপখনৰ লিখক হৈছে কাঞ্চন বৰুৱা। ধন্যবাদ। যদি আপুনি ভিডিঅ'টো চাই ভাল পালে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।